আজি আমাৰ ভবানীপুর সমষ্টিৰ সন্মানীয় বিধায়ক ফণী তালুকদাৰ ডাঙৰীয়াই যোৱাকালি AIUDF দলৰ পৰা পদত্যাগ কৰিছে আৰু তেখেতে আজি দিনৰ 1 বজাত আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়াৰ উপস্থিতিত ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিব। ভবানীপুৰ সমষ্টিতে অসম আন্দোলনৰ প্ৰথমগৰাকী শ্বহীদে জন্ম হৈছিল, শ্বহীদৰ জন্ম হৈছিল আৰু তাতেই তেখেতে নিজৰ জীৱন জাতিৰ হকে ত্যাগ কৰিছিল। ভবানীপুৰ সমষ্টিৰ এই পবিত্ৰ ভূমিত AIDFৰ বিজয় আমাৰ বাবে সঁচাকৈয়ে এক বেদনাদায়ক দৃশ্য আছিলে। আজি ফণী তালুকদাৰ ডাঙৰীয়াই BJP দলত যোগদান কৰাৰ পিছত মই ব্যক্তিগতভাৱে বহুতখিনি শান্তি পাইছোঁ আৰু বহুতখিনি আনন্দিত হৈছোঁ আৰু আশা কৰিছোঁ যে উপনিৰ্বাচনত যেতিয়াই উপনিৰ্বাচন অনুষ্ঠিত হ'ব ফণী তালুকদাৰ ডাঙৰীয়াৰ উদ্যোগত সহযোগত ভাৰতীয় জনতা দলৰ প্ৰাৰ্থী হিচাপে তেখেত আকৌ অসম বিধানসভালৈ নিৰ্বাচিত হ'ব আৰু আমাৰ বিশেষকৈ মই অসম গণ পৰিষদ, ভাৰতীয় জনতা পাৰ্টি আৰু UPPLৰ কাৰ্যকৰ্তাসকলক একত্ৰিত হৈ কাম কৰিবৰ বাবে আহ্বান জনাওঁ। যোৱাকালি ৰাতি মই অসম গণ পৰিষদ দলৰ সভাপতি, কাৰ্যকৰী সভাপতি ফণীভূষণ চৌধুৰী ডাঙৰীয়া আৰু ভৱানীপুৰকে আদি কৰি নামনি অসমৰ সমগ্ৰ কাৰ্যকৰ্তাসকলৰ লগত কথা পাতিছিলোঁ আৰু তেখেতসকলেও আগন্তুক নিৰ্বাচনত BJP দলক সৰ্বান্তক ধৰণে সমৰ্থন কৰাৰ আশ্বাস দিছে।